মডিয়াত ধুনিয়া কৰি নিৰ্মাণ কৰিছে নমস্কাৰ টিপছাকৰি এটা নতুন ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো পাতনি বেছি দীঘলিয়া নকৰো শিবহাগৰ মহাবিদ্যালয় জয়হাগৰ 75 বছৰিয়া হল আৰু 75 বছৰিয়াৰ মহাজগ জয়ন্তীৰ হামৰণি অনুষ্ঠান কালিৰ পৰা অনুষ্ঠিত কৰিছে আসলতে 31 অক্টোবৰ 1 নৱেম্বৰ আৰু 2 নৱেম্বৰ তিনি দিনীয়া কাৰ্যসূচীৰে আজি দ্বিতীয়টো দিনত আমি আহিছো আজি প্ৰাক্তন ছাত্ৰ-ছাত্ৰী সমাৰোহ আছে হুনাইৰ পৰা আমি দুটাই আছো বাকি কিছুমান ব্যস্ত আছে আৰু আহিব পৰা নাই তো আমি গৈ আছো আৰু লগৰবোৰ আহিছে সকলোকে লগ পাম উদযাপন কৰিম দিনটো ভিডিঅটো ভাল লাগিব সাবলে চাই থাকিব মানে ভাল লাগিব কাৰণ এনেকুৱা অনুষ্ঠানটো চাই ভাল লাগে আৰু এতিয়া গৈ হিবহাগতানত সোমাব হৈছে আৰু আমি ৰাস্তাত কিনি ললো কল ইয়া মানে বহুত দিন কল খোৱা নাই কল খাবলৈ মন গল জাহাজী কল কিনি লৈছো 6টা ভোক লাগি আছিলে বেলেগ বস্তু খাবলৈ মন নগল এতিয়া টাউনত আমি সোমাইছো শিৱসাগৰ টাউন খন্তেক সময় পাছতে গৈ উপস্থিত হমগৈ জয়সাগৰত আৰু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব বুলি আশা কৰিছো ফাইনেলি আহি পালোহি জয়াতীৰ্থ সপোনৰ জয়াতীৰ্থত আমি পৰ্দাপণ কৰিছো গৈ আছো কলেজৰ অভিমুখে এয়া জয়দেউল পাৰ হৈ পুখুৰীৰ পাৰৰ ৰাস্তাইদি গৈ আছো এয়া জয়া ছাত্ৰী নিবাস সন্মুখত হওকেইটা লগৰ কেইটামান দেখিছো ছাৰো ৰৈ আছে ইয়াতে লগ কৰি ন গাড়ীখন আগত থৈ লওঁ এয়া হৈছে লঘু আপ্যায়ন কক্ষ আসলতে অতিথিসকলক ইয়াত চাহ আদিৰ খোৱাৰ ব্যৱস্থা কৰি দিছে খুব ধুনীয়া ব্যৱস্থা আমি ভিতৰলৈ সোমাই যাওঁ বলক এয়া হৈছে প্ৰথম আপ্যায়ন তিলপিঠা আৰু পকা মিঠৈ তিলপিঠাৰ সৈতে চাহ একাপ খাই লওঁ এয়া হৈছে আৰ্চ 2 আৰু আৰ্চ 4ৰ সন্মুখ ভাগ আৰু এই সন্মুখ ভাগতে প্ৰায় 75খন পতাকা উত্তোলন কৰা হৈছে আৰু আমি এতিয়া যাম ভিতৰলৈ সোমাই যাম লাইব্ৰেৰীৰ ফালে আমি সোমাই যাম এয়া হৈছে হিৰণ্যপ্ৰভা মেমৰিয়েল লাইব্ৰেৰী আৰু মিউজিয়াম শিৱসাগৰ মহাবিদ্যালয়ৰ এটা বৃহৎ মিউজিয়াম হৈছে এয়া আগতে বহুত স্মৃতি ইয়াত জড়িত হৈ আছে এতিয়া ভিতৰলৈ আমি সোমাই যাম এতিয়া উপস্থিত আছোঁ লাইব্ৰেৰীৰ ভিতৰত আৰু আগতে কি আছিলে কথাটো আমি ইয়াত আচলতে বহিবলৈ আহোঁ তেতিয়া আগতে এনেকৈ কিতাপবোৰ এই ৰেকবোৰ নাছিলে ইয়াত আৰু এতিয়া কিন্তু ৰেকবোৰ ইয়াত ভিতৰত লগাই দিলে আৰু ইয়াৰ স্মৃতি কিছুমান আছে সেইটো পিছত কম আগতে লাইব্ৰেৰীটো কাউণ্টাৰ আছিলে আৰু আমি ভিতৰলৈ সোমাই যাব লাগে আৰু এই ওপৰত আৰু এটা পাৰ্ট আছে সেইটো দেখাবলৈ গৈ আছোঁ আৰু লাইব্ৰেৰিয়ান ওপৰত বহি থাকে আচলতে দুজন ব্যক্তিৰ অবিহনে এই মহাবিদ্যালয়খন আধৰুৱা পদ্মধৰ চলিহা আৰু তেখেতৰ পুত্ৰ পৰাগ চলিহা দুয়োজন হৈছে প্ৰাক্তন অধ্যক্ষ আচলতে এইসকল ব্যক্তিৰ প্ৰচেষ্টাতেই এই এটা বৃহৎ অনুষ্ঠান গঢ় লৈ উঠিছিল MCB বুলি ক'লে এটা উৎসৱ এনিটাইম ইয়াত উৎসৱমুখৰ পৰিৱেশ হৈ থাকে আৰু আজিও ইয়াৰ অগতানুগতিক দেখা নাই ইয়াত কিবা এটা প্ৰেক্টিচ চলি আছে এয়া হৈছে MCB MCBৰ একদম শেষৰ ফালে আছোঁ আৰু আচলতে আমাৰ ঠাইখিনি এইখিনিয়ে
ইয়াত পহি থাকোঁতে আমি এই ঠাইখিনি পাই উৎপাত কৰিছিলো। জয়সাগৰৰ পাৰৰ হি চুম্বকীয় স্বপ্ন মোৰ ঐতিহ্যমণ্ডিত শিবসাগৰ কলেজৰ এয়া হৈছে বাইৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা। আৰু এইদৰে দেখা গৈছে শিবসাগৰ মহাবিদ্যালয় বুলি ক'লে এটা আবেগ আৰু গোটেই ছাত্ৰ ছাত্ৰী এটা শিক্ষক কৰ্মচাৰীসকলে এটা বৃহৎ বাইৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা বাহি কৰিছে। এটা খুব গুরুত্বপূর্ণ বিষয়বস্তু বাছনি করেছে শিবসাগর মহাবিদ্যালয় উদ্ভিদ বিজ্ঞান বিভাগে। প্রতিষ্ঠা কালের মহারাজ জয়ন্তীলৈ এটা পরিক্রমা ইয়াত প্রদর্শন করা প্রয়াস করেছে। এটা সাংস্কৃতিক দল এয়া হৈছে বুৰঞ্জী বিভাগৰ শিবসাগৰ মহাবিদ্যালয়। এটা খুব পাৰে ৰহণীয়া খুব সুন্দৰ এটা দল আপোনালোকে এতিয়া দেখিবলৈ পাব। এয়া হৈছে নিশাৰ শিবসাগৰ কলেজ আৰু ভিতৰলৈ সোমাই গৈছোঁ। ভিতৰৰ পৰিৱেশটো দেখুৱাম। পাতনিটো বেছি দীঘলীয়া নকৰোঁ। এইডোখৰ কি আছিলে? পেপা পঢ়া জেগা। পেপা পঢ়া সেইটো আছিলে আমাৰ টাইম পাছ। টাইম পাছ এখেত এখেত আছে এখেত আছে তপন তাঁতি ককাইদেউ ঘৰ তিনিচুকীয়া। এইফালে আছে এক্স মেগাজিন ছেক্ৰেটাৰী অমিত গগৈ, আহি পিনিয়ে লগ পোৱা মানুহ ঘৰ ডিব্ৰুগড়। আপোনাৰ সন্দিকৈ দা? সন্দিকৈ দা মানে ভাইটি, মৰমৰ ভাই, মোৰ লগত ৰুমত একেলগতে আছিলে মেগাজিন ছেক্ৰেটাৰী এক্স।